What's up guys? Okay, how am I open a record? I did sit up on some YouTube channel. So guys, as a video did, I'm is also Dolgo in the Mandir of Azi 8 mass holy. The Hokaloga happy holy. To Ami shop bare that is out. To a bar of the so to follow guys out. Guys, city Ami, I go so fancy was a roar, fairy got roar. This pin him on now. This pin him on now, sir. Guys, I found a man now. Now, don't know. So, don't you? Guys, if you are now, so you
যাই আছো ভিতরে দেখাব নোৱারি এইটো এটা মন্দির চাব পাৰা চাপিয়া দিছো গাইস আমি মন্দিরৰ পৰা আহি গলো দণ্ডবৃন্দ আৰু এতিয়া আমি আহি আছো নদীলৈ আহিছো হ'ব পৰা এতিয়া আমি ফেৰীৰ কাৰণে ৰখিম ভাতো খালোঁ তাতে তো সেইখিনি ভিডিঅ' নবনালোঁ বহুত ভিৰ হৈ আছিল আপুনি চাব পাৰে মোৰ পিছপিনে নদী তো এতিয়া নাও তো এতিয়া ফেৰীৰ কাৰণে ৰখোঁ তাৰে পিছত যাম তো চলো গাইজ চাব পাৰে সেইটো আমাৰ নাও আহি আছে গাইজ চাব পাৰে আমাৰ নাও আহি গৈছে গাইজ এতিয়া আমি নাও ভিতৰলৈ বহি আছোঁ চাব পাৰে আৰু বাহিৰত বহুত ভিৰ আছে তো বাহিৰৰ ভিউ দেখিব নোৱাৰিম তো এতিয়া ঘৰলৈ যাওঁ তো চলো গাইজ আমি এতিয়া গুৱাহাটী আহি পালোঁ আৰু এতিয়া মই ঘৰ আহি পাইছোঁ তো ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ গাইজ ভিডিঅ'টো ভালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নিয়ক লগত লগ পাম বাই গাইজ।